হেল্ল' বন্ধুসকল, মই সুজিত বৰ্মন শিৱাৰাজ ফাৰ্মলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই দেখুৱাম আপোনালোকক আমাৰ ফাৰ্মবোৰ বীজাণুমুক্ত আৰু ভাইৰাছ জাতীয় আৰু আপোনাৰ ফাৰ্মৰ দুৰ্গন্ধবোৰ কেনেকুৱা দূৰ কৰিব লাগে তাকে দেখুৱাবলৈ ওলাইছোঁ। বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ ফাৰ্মবোৰ বীজাণুমুক্ত কৰিবলৈ হ'লে আপোনালোকে ফাৰ্মখন ৰাতিপুৱা এবাৰ আবেলি এবাৰ ভালকৈ চাফ চিকুণ কৰি ৰাখিব লাগিব। তাৰপিছত ফাৰ্মৰ চাৰিসীমাটো আপোনালোকে মেইনটেইন কৰিব লাগিব। যিহেতু আজিকালি আফ্ৰিকান স্বাইন ফ্লুটো বহুত আহিছে, আপোনালোকে গম পাইছেই। সেই বীজাণুৰ পৰা আমি বাচিব লাগিব, আমাৰ গাহৰিবোৰক বচাব লাগিব। তেতিয়াহে আমাৰ ফাৰ্মখন এটা কমাৰ্চিয়েল পদ্ধতিত চলিব। এতিয়া আপোনালোকে ফাৰ্ম চফা কৰিবলৈতো কিবা এটা লাগিব। ফাৰ্ম চফা কৰিবলৈ কি ইউজ কৰিব আপোনালোকে এইটো জানিব লাগিব। অকল পানী মাৰিলে দে ফাৰ্ম চফা হ'ব এইটো কথা নহয়। কিছুমান সৰু সুৰা এনেকুৱা বীজাণু আছে আমি নেদেখোঁ। সেই বীজাণুবোৰে আমাৰ ফাৰ্মখনৰ ভিতৰত বহুত দুৰ্গন্ধ সৃষ্টি কৰে। সেই বীজাণুৰ পৰা আমাৰ গাহৰিৰ নানান ধৰণৰ বেমাৰ হ'ব পাৰে, যেনেকুৱা হাগনি, সৰু সৰু গাহৰিৰ গাত গুটি উঠা, তাৰপিছত সৰু সুৰা জ্বৰ, এইকেইটাও হ'ব পাৰে। সেই বেমাৰবোৰৰ পৰা আপুনি বাচিবলৈ আপোনালোকে পটাছ আৰু ফেনাইল পানী মিক্স কৰি ফাৰ্মত আপোনালোকে চফা কৰাৰ পিছত শেষত মানে আপোনালোকে পানী চানী মৰাৰ শেষত সপ্তাহত এবাৰ পটাছ পানী আৰু ফেনাইল ইউজ কৰিব। ফেনাইলৰ পৰিমাণটো আপোনালোকে কমাই দিব, গাহৰি যেন খালেও একো অসুবিধা নহয়। পানীৰ পৰিমাণটো চাই আপোনালোকে ফেনাইল ইউজ কৰিব। চাব আপোনালোকৰ ফাৰ্মৰ বহুত ধৰণৰ বীজাণু মুক্ত হ'ব। মোৰ ফাৰ্মত ইউজ কৰি আছোঁ মই 70-80% মই বেমাৰৰ পৰা অলৰেডি বাচিলোঁ। আপোনালোকেও ইউজ কৰিব, চাব বহুত ভাল হ'ব। এই ফেনাইল পানীটো আৰু পটাছ পানীটো মৰাৰ 20 মিনিটমান পিছত আপোনালোকে ফাৰ্মত গাহৰিৰ দানা দিব। তাৰ আগত দানা নিদিব, ঠিক আছে। মই কোৱা ধৰণৰ আপোনালোকে পটাছ পানী আৰু ফেনাইল মাৰিব। চাব আপোনালোকৰ ফাৰ্মত কোনো ধৰণৰ বেমাৰ আজাৰ পটকৈ নাহে। মোৰ ফাৰ্মত মই কমাৰ্চিয়েল ফিড ইউজ নকৰোঁ, মই নিজেই বনোৱা ফিডহে ইউজ কৰোঁ। দেখিছে, মাকৈ গুড়ি, চয়াবিন গুড়ি, চাউলৰ গুড়ি, চাপৰ, ৰাইচ পলিচ, ব্ৰইলাৰৰ ষ্টেটাৰ দানা, মিনাৰেল মিক্সাৰ, এইবোৰ মিক্স কৰি মই নিজেই দানা তৈয়াৰী কৰোঁ। আৰু সেই দানা খুৱাই মই বহুত ছাকচেছ হোৱা বুলি অনুভৱ কৰোঁ। এখন কমাৰ্চিয়েল ফাৰ্মত দানাৰ খৰচ যিমানেই কমাব ইমানেই আপোনালোকৰ কাৰণে ভাল হ'ব। নহ'লে আপোনালোকৰ কমাৰ্চিয়েল ফাৰ্মখনত আপোনালোকৰ কোনো উন্নতি নহ'ব, আপোনালোকৰ এনেই টাইম লছ কৰা হ'ব। গম পাইছে নহয়? আপোনালোকে কমাৰ্চিয়েল ফাৰ্ম এখন খুলিবলৈ হ'লে আপোনালোকে দানা ঘৰত নিজেই তৈয়াৰী কৰি নিজেই বনাই দানা খুৱাব লাগিব। বহিৰাজ্যৰ দানাৰ যিহে দাম বাঢ়িছে, আপোনালোকে ফাৰ্ম এখন খুলি বহিৰাজ্যৰ ফিড খুৱাই কেতিয়াও ফাৰ্ম ছাকচেছ নহয়। আপোনালোকে দানা নিজেই বনাওক, নিজেই দানা বনাই আপোনালোকে খোৱাক। চাব গাহৰিবোৰো ধুনীয়া হৈ থাকিব, আপোনালোকৰ ফাৰ্মখনো আগলৈ ধুনীয়াকৈ চলিব। আজিৰ ডেটত আপোনালোকে বহিৰাজ্যৰ দানা কমাৰ্চিয়েল ফিড খুৱাই ছাকচেছ নহয়। আজিলৈ ভিডিঅ' ইমানতে সামৰণি। ভিডিঅ'টো যদি চাই ভাল লাগিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। থেংক ইউ।